আজিৰ এই ভিডিঅ'টো মেইনলি আমাৰ এটা গৰমৰ পিকনিকৰ ওপৰত মানে আমাৰ সৰলপাৰাৰ ওপৰত আৰু সৰলপাৰাৰ পৰিৱেশ কেনেকুৱা তাত কিমান দূৰ বা ৰাস্তা পাতি কেনেকুৱা এই সকলোবোৰ বস্তু এই ভিডিঅ'টোত পাব লাগি থাকক ঠাণ্ডাৰ দিনত পিকনিক যায় আমি এতিয়া ভৰ গৰমত মানুহ গৰমত পাগলা আছে আমি তাতে পিকনিক যাব আছো আৰু পিছফালে টেবুল গোটাই লৈছোঁ আৰু মোৰ লগত আছে কৌশিক আৰু আমাৰ আছে লগৰ মানে আমাৰ নিতু আৰু আমাৰ লগতে আৰু বেলেগ মানুহ লগ লাগি আমাৰ এই যাত্ৰাটো আৰম্ভ হৈছে গৰমৰ পিকনিক বুলি আমি এতিয়া বতাহ চিটলা জেগা এটাত ৰৈছোঁ এইটো আমাৰ হৰজ্যোতি আছে আৰু হৰজ্যোতিৰ গাড়ীত এই বেলেগ মানুহ আছে মোক এইখন প্ৰথম দেখাই দিছোঁ সৰলপাৰা অভিমুখে যোৱা ৰাস্তাটোৰ আমাৰ অভিজ্ঞতা আছিল খুবেই বেয়া আমি হাইৱেৰ পৰা 20 কিলোমিটাৰ অতিক্ৰম কৰি পেলাই লাষ্টত সৰলপাৰা যোৱা ৰাস্তাটোৰ এফালে ভিতৰত দি সোমাই গ'লোঁ হাইৱেৰ পৰাই আৰু সেই ৰাস্তাটোৰ অৱস্থা চাওক বৰ্তমান কেনেকুৱা এটা কথাটো হ'ল কি আমি যে আছোঁ সৰলপাৰা আৰু সৰলপাৰাত যোৱা যিটো ৰাস্তাটোৰ অৱস্থা খুব বেয়া মানে আপোনালোকক হয়তো মই মুখেদি ক'ব নোৱাৰিম কিন্তু আপোনালোকে পৰিৱেশটো দেখা পাই গম পাইছে যে আচলতে কিমান বেয়া আছে এই গোটেইটো এৰিয়া আছিল ফৰেষ্ট এৰিয়া কিন্তু তাৰ ভিতৰত এনেকুৱা অৱস্থা এটা হৈ আছে বেয়া ৰাস্তাৰ একোটা সীমে থাকে আৰু এইটো ৰাস্তা ইমানেই বেয়া মই দুনিয়াত আজি গেলে ইমান বেয়া ৰাস্তা দেখা নাই 22 কিলোমিটাৰ মান আহিলোঁ 22 কিলোমিটাৰ আহি ইমান বিৰক্তি লাগিল যে ৰাস্তাকেইটা আপোনালোকে ৰাস্তাটো দেখাই পাইছে কেনেকুৱা এইটো এই চাক ৰাস্তা তো বিৰক্তি লাগি আমি এতিয়া দুখন গাড়ী আমি এতিয়া ৰখি গৈছোঁ এই পানী খাইছে কোনোবাই পেচাব কৰিছে তামাম ৰাস্তা পাম ফাটি গেছি আইছো একবার আইছো দেহার বিগ উঠে গেছে এটা যিয়ে নহওক আহিছোঁ যিহেতু সৰলপাৰা সৰলাপাৰা দাদা এটা আছে আমার দাদার ঘর নলবাৰীতে বেয়া একদম অৱস্থা বেয়া সৰলপাৰা ৰাস্তাটো ভাল হ'লে ভাল লাগিব ৰাস্তাটো কিন্তু যিমান বেয়া আছিল মানুহ জ্বৰ উৎপাতো সিমানে বেছি আছিল এটা চাক গাড়ী যিমান গৈছিল চব এইটা সৰলপাৰাক যোৱা মানুহকেইটা পাতা চাতা লাগলি নাপাবি দেই কিডনি ওলাই যাব লিভাৰ কিডনি চব ওলাই যাব এই ৰাস্তা হয় দিয়ক যাত্ৰাটো মানে বহুত অস্বস্তিকৰ হৈ গৈছে মোৰ কাৰণে কি কিবা গা চা বেয়া লাগছি নেকি বিৰক্তি হৈ গৈছে কিবা কৰি পেলাই গাড়ীখন চলাই আছো কি ক 40 কিলোমিটার এনকে এই রাস্তাটো ৰাস্তাটোত এঘাৰ দুঘৰ মানুহ আমি দেখা পাইছোঁ কিন্তু তাতকৈ ডাঙৰ কথা হ'ল কি ইয়াতে কাৰেণ্ট কিন্তু নাই আৰু প্ৰত্যেকটো মানুহৰ ঘৰতে একোখন আছে চ'লাৰ প্লেট তাৰমানে ইয়াতে কাৰেণ্টৰ সলনি মানুহ চ'লাৰ ব্যৱহাৰ কৰে আৰু ইয়াতে তামোলৰ বাগান নাৰিকল বাগান বহুত বেছি দেখা পাইছোঁ ৰাস্তাটোত আমি কিমান পাইছোঁ নিজে নাজানো এতিয়া আমি সৰলপাৰাই যাই আছোঁ না এফালে ভূটান যাই আছোঁ গমেই পোৱা নাই সেইফালে যিমান দেখা পাইছে চব ভূটানৰ পাহাৰ এইগিলা আহি পালোঁ ঠাইখন আৰু তাৰে এণ্ট্ৰি কৰিবৰ কাৰণে 200 টকা দিলোঁ আৰু আমাৰ গাড়ীখনো এণ্ট্ৰি কৰি ল'লোঁ তাতে আহি পালোঁ সৰলপাৰা ক'ব গ'লে গৰম দিনৰ পিকনিক এটা চবেই পিকনিক খাব আহি আছে যিহেতু আমি এতিয়া বনে চনে খাম তাতে বহুত বেছি ৰ'দ আছে আমি এফালে আহিছোঁ ছায়া জেগা বিচাৰি এফালে অলপ ওচৰতে ছায়া জেগা আছে আৰু ইয়াতে আমি কিবা এটা ব্যৱস্থা কৰি ল'ব লাগিব কাৰণ কি সিফালে যিমান যাম সিমানে ৰ'দ বেছি আৰু ৰ'দত বহুত বেছি গৰম আছে আমিও খোৱা জেগাটো বিচাৰি ল'লোঁ আৰু এফালে আমাৰ গাড়ী দুখন ইয়াতে পাৰ্কিং কৰিছোঁ আৰু তাৰে কাষতে আমাৰ খানা হ'ব ইয়াতে আমি বঢ়িয়াকৈ একদম এনজয় কৰিব লাগে এইখিনি দক আমাৰ ৰান্ধা জেগা আৰু খোৱা জেগা আৰু বকাহুৰে আহোঁতে ভাত খাই অহা নাই বাচা কেনে লাগছি ভোক লাগছি নে বাকী চব এনজয়মেণ্ট চলি আছে আৰু আমাৰ কলিতা শৰ্মাই ভাত বনাই আছে মাংস বনাই আছে কিমান বাকী আৰু কলিতা সুন্দৰ ভিডিঅ' এর পিছত ডিমা হ'ব ডিম কাৰী আছে আৰু দালি আছে আৰু ভাত আছে আৰু কিমান কৰিব লাগিব চব কৰিব লাগিব আমি খানাৰ মাজতে বন্ধুহঁতক লগ পালোঁ বন্ধুৰ নাম কি ক'ৰ পৰা আহিছা আমি গোৱালপাৰা এই দুধনৈ মজা এইফালে ক'ৰ পৰা মজা একদম এনজয় সেইটো কথা হ'ল কি আমাৰ সদায় হৰজ্যোতি কলিতাই আমাৰ হেৰি ৰান্ধনী আৰু হৰজ্যোতি কলিতাৰ মাংসৰ কথা আপোনালোকে জানে গাটো বাৰু এতিয়া ধোৱাই নাই এনে আহি পেলাই কেনে লাগছিল ভালে লাগছি আৰু মাংসখন কিন্তু বিৰাট টেষ্টি হৈছে এইটোৱে আপোনালোকে এটা কথা কওঁ যে ইয়াতে আপোনালোকে অহাৰ পিছত যিহেতু গোটেই দিনটো লৈ আহিব ইয়াতে আপোনালোকে বনাইও খাব পাৰে আমাৰ দৰেকে নহ'লে ইয়াতে ধুনীয়াকৈ দোকান চোকানো আছে ইয়াতেও খাই ল'ব পাৰে মুঠতে চব ফেচিলিটি ইয়াতে আছে AC প্ৰশান্তহঁতৰ লগত আহা পাৰ্টি ৰান্ধা চান্ধা হৈ গ'ল আৰু বস্তুগিলা আমি গাড়ীত ভৰাই পেলাই আমি নদীৰ ওচৰত যাই আছোঁ আৰু তাতে আমি নদীতে খাম আহি পালোঁ নদীৰ কাষ আৰু গাড়ী পাৰ্কিং কৰিলোঁ ইয়াতে আৰু আমাৰ কৌশিকে ভাত বাঢ়াত ব্যস্ত আমাৰ ভাত বাঢ়া গেলি এফালে আৰু বেলেগে উঠি আহিবৰে সময় হৈ গৈছে খাই লৈ ধুনীয়াকৈ আমি একদম নদীত পাৰত নামি আছোঁ একদম আমাৰ আজি পিকনিকটোত মেইনলি আছে ভাত দালি কণী আৰু চিকেন হৰজ্যোতি থেংক ইউ বঢ়িয়া খানা আৰু ফাইনেলি পানীত নামি গ'ল ৰাইজে হৈ দিয়ক এই এনজয়মেণ্ট এই সৰলপাৰাৰ এনজয় মোটামুটি বঙাইগাঁও টাউনৰ পৰাই 100 কিলোমিটাৰ দূৰত আহি এই পৰিৱেশটো পোৱাৰ কাৰণে আমি তাৰ পৰাই সেই ৰাস্তা দি যাত্ৰা কৰি আহি পেলাই এই অৱস্থাটো পাইছোঁ
অলপ ভালো লাগছে কাৰণ গৰমত আহি এনেকুৱা এটা পৰিৱেশ পাইছোঁ আচলতে কথাটো কি জানে না সময় থাকোঁতে আপোনালোকে যিমান পাৰে সিমান ফুৰি লওক কাৰণ পিছত যেতিয়া কঁকালৰ বিষ বা আঁঠুৰ বিষ হ'ব তেতিয়া কিন্তু পইচা থাকিলেও ফুৰিব যাব নাপায় গতিকে এনেকুৱা এটা সময় আছে যিখিনি সময়তে আপোনালোকে ফুৰিব পাৰিব আৰু সেই সময়তে ফুৰাৰ মজাটো সদায় লৈ ল'ব লাগে পিছত কিন্তু এনেকুৱা সময় কোনোদিন নাপায় গতিকে জীৱনটো নিজৰ আৰু তাক উপভোগ কৰিব নিজেই কৰিব লাগিব বেলেগে কাৱে আপোনাক কৈ নিদিয়ে নিজৰ জীৱন নিজে এনজয় কৰক আৰু এনেকৈ এনজয় কৰি থাকিলে আপোনাৰ মনটো ভালে থাকিব সদায় এই দেদনীটো যি শুনিলাক আমাৰ এখেতৰে আছিল দক দেদনীটো গতিকে যাত্ৰাটো যদিও বা বহুত কষ্টকৰ আছিল কিন্তু ইয়াতে আহি পেলাই বহুত বেছি ভাল লাগিছিল এনেকুৱা এটা পৰিৱেশ পাই পেলাই আমি ইয়াৰ কাৰণে আছো আজি ইমান বাপ জাৰ্ণি কৰি কৰি ইমান বেয়া ৰাস্তাৰ মাজেদি আৰু আমাৰ ডিউটি ভাই এতিয়া বাচান ধুই আছে খাই লৈ তো আমি ড্ৰেছ চেঞ্জ কৰি ল'লো আমাৰ আজিৰ এনজয়মেণ্টটো হৈ গ'ল এতিয়া ঘৰত দেখি যাম মানে হৰজ্যোতি ৰুমত থাকিম আজি বেলেগত নাযাওঁ হৰজ্যোতি ৰুমত থাকি পেলাই কালি আপোনালোকে আৰু নতুন ভিডিঅ' পাব বঢ়িয়াকৈ আমাৰ কচিকো আছে তো আমি কিবাকৈ হাইৱেটো পালোঁ পিছফালে হাইৱেটো দেখা পাইছি মেইন গেটটো পাইছোঁ মানে এফালে আৰু ৰাস্তাত এফালে এটা তেল ডিপু নাই তেলো কমি গৈছিল বহুত ৰিক্সত আহি পাইছোঁ বাকী লাইফত আৰু এনে জেগাত অহাৰ ইচ্ছা নাই এনেহেন জাগাত আৰু মুতিলেও মই নাহোঁ এই গেটতে মুতি দিম এতিয়া নাহোঁ আৰু জিন্দগীত নাহোঁ ৰাইজক আৰু কমকৈ ভুলত আপোনালোকে এতিয়া নাহিব আৰু কেতিয়াও সেইটো নাও মানে নালা সেঙ্গা নদীত আশা কৰি নাহিব কেতিয়াও